নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পহিলা বহাগৰ দিনটোতে আপোনালোকক সকলোকে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ ইয়াতে দুধনৈত ছাত্ৰ সন্থাৰ তৰফৰ পৰা এখনি মুকলি বিহু অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে। তো অনুষ্ঠানখনৰ পৰিৱেশটো কেনেকুৱা, কি হিচাপত পতা হৈছে, তো আপোনালোকক অলপমান তাৰে থূলমূল দেখুৱাব খুজিছোঁ। আপোনালোকে ব্লগটো এনজয় কৰক। দেখিলে কেনেকুৱা এটা মনোমোহা পৰিৱেশৰ মাজত মানে মুকলি বিহুখন পতা হৈছে। মাজত এডাল গছ আৰু চাৰিওফালে কেৱল দৰ্শক বাই বাই।